দখলৰ পৰা আপুনি কাঢ়ি আনিব পাৰিব? আসলে মই কাঢ়ি আনি নানো, এইটো ৰাইজে ভোট দিব, ৰাইজে বিজেপিৰ বিৰুদ্ধে ভোট দিব। আৰু সেই যিটো প্ৰতিচ্ছবি, সেই প্ৰতিচ্ছবিটো ভাৰতীয় জাতীয় কংগ্ৰেছৰ যিখিনি প্ৰভাৰী আছিলে, প্ৰভাৰীসকলে দেখিছিলে যে ইয়াত বিজেপিৰ বিৰুদ্ধে ভোট হ'ব। সেইকাৰণে আচলতে তেখেতসকলে কংগ্ৰেছৰ প্ৰতিচিহ্নত ইলেকশ্যন খেলিম বুলি ঠিয়াং কৰিছিলে। আৰু মোৰ সৌভাগ্য যে তেখেতসকলে মোক ইয়াৰ মুক্তিগতটো দিলে। গতিকে মই যথেষ্ট সৌভাগ্যৱান যে মই ৰাইজেও বিচাৰি আছে যে ভোট দিবলৈ, আৰু মোক সেই প্ৰতিচ্ছবিটো মই পাইছোঁ। আত্মবিশ্বাস আছিল নে টিকট পাম বুলি? মোৰ ভগৱানৰ ওপৰত বিশ্বাস আছিলে, আৰু সেইমতে মই জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ ওচৰলৈ মই গৈছিলোঁ, গৌৰৱ গগৈ ডাঙৰীয়াৰ ওচৰলৈ মই গৈছিলোঁ, সকলোৰ ওচৰলৈ মই গৈছিলোঁ। আৰু তেখেতসকলে মোক কৈছিলে যে আমাৰ এটা টীমে তাত ছাৰ্ভে কৰি আছে, সেই ছাৰ্ভেত যদি আপোনাৰ নামটো যদি আহে তেতিয়াহ'লে আমি চিন্তা চৰ্চা কৰিম। আৰু সদৌ শেষত তেখেতসকলৰ ছাৰ্ভেৰ মতে মই মোক থিয়াং কৰিলে আৰু মোক জলীয় টিকট দিলে। মনোনয়ন কেতিয়া দিয়া হ'ব? মনোনয়ন কাইলৈ বা পৰহিলৈ দিয়া হ'ব, আমি 25 তাৰিখ যিহেতু লাষ্ট ডেট, কিবাৰ কাৰণে কাইলৈ নহ'লে পৰহিলৈ হ'ব, কাৰণ অলপ আগতেহে আমাৰ টিকেট ঘোষণা হৈছে। গতিকে ৰাতিৰ ভিতৰতে হয়তো সকলো ঠিক কৰাৰ যদি অসুবিধা হয় আমি পৰহিলৈ দিম। দলীয় বিসম্বাদৰ সন্মুখীন হ'ব নেকি? মোৰ বোধহয় এইটো নহয়, কাৰণ দলটো জিকাবৰ কাৰণে সকলোৱে লাগিব, দলৰ স্বাৰ্থতে মোক টিকেটটো দিছে, ইয়াত কোনো ব্যক্তিগত কোনো স্বাৰ্থ নাই। গতিকে দলটো জিকাব লাগিব আৰু 26ত কংগ্ৰেছৰ চৰকাৰ আনিব লাগিব।